নমস্কাৰ গাইজ, কাৰ্ডম গাইজ। তোমালোকে জানা মোৰ প্ৰিভিয়াছ ভিডিঅ'ত মইতো বহুত ধনী বুলি ন, কিন্তু প্ৰফে নাই। কিন্তু আজি মই বহুত ধনী গাইছোঁ। এইটো চোলাই হয়, ট্ৰজুনত আহিছোঁ দাদা ঘৰত ট্ৰজুন। আৰু এইটো হ'ল B7 মদ উইস্কি উইস্কি গাইজ। মই নাখাওঁ, মই মানে দুখীয়া মানুহক মানে এনেকৈ দি দিওঁ আৰু ন। মই বহুত ধনী গাইছ, তোমালোকে চিন্তা নকৰিবা, মই বহুত ধনী। চা গাইছ মোৰ বাগান গাইজ, চব তামোল, তামোলৰ বাগান গাইজ। চোৱা চোৱা গাইছ, মই বহুত ধুনী গাইছ গাইছ। চোৱা গাইছ, মদ উইস্কি B7 গাইছ আৰু চোলাই আছে গাইছ। গাইছ এতিয়া বহি আছোঁ গাইছ, অলপ পাছত মাংস দিব গাইছ, গাহৰি মাংস দিব, মুৰ্গী মাংস দিব, চব দিব গাইছ। ৰাইজে আছে ইয়াতে গাইছ, চব বহি আছে, চজুনত আছোঁ গাইছ, ফংলক পেলত আছোঁ গাইছ, দাদা ঘৰত বহুত ধুনী, এক্সেছ ধুনী গাইছ। চোৱা গাইছ B7 গাইছ, B7 বহুত ধুনী। যদি তোমালোকে মোৰ নিচিনা ধুনী হ'ব বিচাৰা, মোৰ লগত থাকিব লাগিব, বিয়া হ'ব নালাগিব, কাজিয়া নকৰিবা, মোৰ লগত থাকি থাকিব লাগিব, বহুত ধুনী হ'বা, টেনশ্যন নল'বা, বহুত ধুনী গাইছ।